এই গৰমৰ দিনকেইটাত বা এই গৰমৰ ছিজনটোত অত্যাধিক মাত্ৰাত প্ৰায় সকলোৰে ঘৰত ফ্ৰিজৰ ব্যৱহাৰ হয়। আৰু আমি গৰমত ক'ৰবাৰ পৰা আহি ফ্ৰিজৰ পৰা পানী বটলটো উলিয়াই ঘট ঘটকৈ আমি পি যাওঁ। ইয়াৰ দ্বাৰা খন্তেক সময়ৰ বাবে আমাৰ দেহাটো শীতল হয়, হাত পৰে, ঠিকেই কথা। কিন্তু ফ্ৰিজৰ এই ঠাণ্ডা পানীসমূহ আমি বহু দিনৰ পৰা খাই অহাৰ ফলত ই আমাৰ শৰীৰত কেনেধৰণেৰে ক্ৰিয়া কৰিব পাৰে, কেনেধৰণেৰে আমাৰ শৰীৰত অপকাৰ সাধন কৰিব পাৰে, এইসমূহৰ কথা আমি এই খন্তিকীয়া লাভালাভৰ কথা ভাবি ইয়াৰ বিষয়ে ভাবিবলৈ আমি আহৰিয়ে নাপাওঁ। গতিকে আহকচোন আজিৰ ভিডিঅ'টোত আমি জানো ফ্ৰিজৰ ঠাণ্ডা পানী আমি বহুদিন খাই অহাৰ ফলত আমাৰ শৰীৰত ই কেনেধৰণেৰে আমাক ক্ষতি কৰিব পাৰে। আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই মই আপোনালোকক ক'ব বিচাৰোঁ যে মই কোনো ডাক্তৰ নহয়, মই কোনো ছায়েন্স বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্ট নাছিলোঁ, কিন্তু মই যিখিনি এই বিষয়ৰ ওপৰত অধ্যয়ন কৰিছোঁ, যিখিনি মই পঢ়ি পাইছোঁ বা যিখিনি তথ্যক বিজ্ঞানেও এপ্ৰুভ কৰিছে, গতিকে তেনে তথ্য কিছুমানহে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকলৈ আগবঢ়াম। তেন্তে আহকচোন বেছি পলম নকৰি আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আমি দৈনিক এই ফ্ৰিজৰ পানীসমূহ খোৱাৰ ফলত ই প্ৰথমেই আমাক আক্ৰমণ কৰিব আমাৰ ডাইজেশ্যন ছিষ্টেমটোৰ ওপৰত, অৰ্থাৎ আমাৰ যিটো হজম প্ৰক্ৰিয়া, এই হজমী প্ৰক্ৰিয়াৰ ওপৰত ই প্ৰভাৱ পেলাব। ফলত কি হ'ব, আমাৰ পাচন প্ৰক্ৰিয়াটো ভাল নহ'ব, আমি খোৱা খাদ্যসমূহ ভালকৈ হজম নহ'ব, তাৰ ফলত কি হ'ব, আমাৰ লেট্ৰিন ভালকৈ খোলাচা নহ'ব, আমাৰ ফেট বাঢ়ি যাব, আমাৰ এনাৰ্জি কমি যোৱা যেন লাগিব, লেজি লেজি ভাৱৰ সৃষ্টি হ'ব, অৰ্থাৎ এশ এবুৰি সমস্যাই আমাৰ শৰীৰত দেখা দিব। অন্যহাতে ফ্ৰিজৰ এই ঠাণ্ডা পানীসমূহে আমাৰ শৰীৰত যিটো ইমিউনো ছিষ্টেম আছে, অৰ্থাৎ ৰোগ প্ৰতিৰোধ কৰাৰ যিটো ক্ষমতা আমাৰ শৰীৰত আছে, সেই ক্ষমতা যথেষ্ট পৰিমাণে হ্ৰাস কৰি পেলায়। ফলত যিকোনো বেমাৰে আমাক সহজে আক্ৰমণ কৰিব পাৰে। আমাৰ সকলোৰে শৰীৰত এটা মিনিমাম টেম্পাৰেচাৰ থাকে, অৰ্থাৎ এটা উষ্ণতা থাকে, আৰু এই উষ্ণতাই কি কৰে, আমাৰ ইমিউনো ছিষ্টেমৰ লগত একত্ৰিত হৈ আমাৰ শৰীৰটোক বেলেগ বেমাৰৰ পৰা প্ৰটেকশ্যন দিয়ে। কিন্তু ফ্ৰিজৰ এই ঠাণ্ডা পানী খোৱাৰ ফলত এই আমাৰ বডি টেম্পাৰেচাৰটো তললৈ নামি যায় আৰু আমাৰ ইমিউনো ছিষ্টেমটোত ই দেখাদেখি প্ৰভাৱ পেলায়। এইসমূহ অপকাৰৰ উপৰিও ফ্ৰিজৰ ঠাণ্ডা পানী যদি আমি দৈনিক খাই থাকোঁ, তেনেহ'লে ইয়ে আমাৰ ভোক কমাই দিব, আমাৰ স্কিন বেয়া কৰি দিব, আমাৰ স্কিনত বিভিন্ন ধৰণৰ এলাৰ্জিও সৃষ্টি কৰিব পাৰে। ইয়াৰ উপৰিও ফ্ৰিজৰ ঠাণ্ডা পানীয়ে যিহেতু আমাৰ শৰীৰৰ ব্ৰেইনলৈকে কাম কৰে, গতিকে ইয়ে আমাৰ মাথাৰ বিষৰ সৃষ্টি কৰিব পাৰে। গতিকে ফ্ৰিজৰ ঠাণ্ডা পানীৰ অপকাৰ কৈ থাকিলে শেষেই নহয়, এটাৰ পিছত এটা ওলাই ওলাই গৈ থাকে। খন্তেক সময়ৰ বাবে গৰমত আমাৰ শৰীৰটো ফ্ৰিজৰ ঠাণ্ডা পানীয়ে শীতল কৰিলে বুলি ভাবিয়েই আপোনালোকে এই ফ্ৰিজৰ ঠাণ্ডা পানীসমূহ নাখায়। এই ফ্ৰিজৰ ঠাণ্ডা পানীয়ে আমাৰ অনাগত দিনত আমাৰ শৰীৰত ই কেনেধৰণৰ অপকাৰ সাধন কৰিব পাৰে, সেইসমূহৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে আজিয়ে বিষয়টো বিবেচনা কৰক আৰু নিজৰ শৰীৰটোক সুস্থ আৰু সবল কৰি ৰাখক। বেছি যদি আপোনালোকৰ গৰম লাগে, তেনেহ'লে আপোনালোকে মাটি কলহৰ পানী খাওক, নেমু চেপি লওক, নেমু চৰ্বত খাওক। কল্ড ড্ৰিংকছটো একেবাৰে বেয়া বস্তু, গতিকে আপোনালোকে নিশ্চয় সকলোৱে জানেই। গতিকে এই সন্দৰ্ভত যদি এটা ভিডিঅ' মোৰ অলৰেডি বনোৱা আছে, যদি আপোনালোকে ভিডিঅ'টো চাব বিচাৰে, তেনেহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তাৰ এটা মই লিংক দি থ'ম, সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰিব। তেন্তে আজিলৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ। অন্য এটা টপিকৰ ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত পুনৰ উপস্থিত হোৱাৰ আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।